এই ভিডিঅ'টোত ক্লাছ টেনৰ গণিতৰ প্ৰথম অধ্যায় বাস্তৱ সংসাৰ আমি কেইটামান কুৱেশ্যন চাম কুৱেশ্যনটো হ'ব ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি গষাও উলিওৱা তাৰে কেইটামান চাম কুৱেশ্যনকেইটা মই কুৱেশ্যন বেংকৰ পৰা লৈছোঁ এতিয়া প্ৰথমটো চাম আমি দুইশ দহ আৰু পঁচপন্ন এইটো এইটো তোমাৰ টু থাউজেণ্ড চেভেণ্টিনত আহিছিলে এইটো কুৱেশ্যন ছলিউচন ইয়াত প্ৰথমতে আমি চাই ল'ব লাগিব কোনটো ডাঙৰ সংখ্যা চ' টু ওৱান জিৰ' গ্ৰেটাৰ দেন ফিফটি ফাইভ চ' এতিয়া আমি ইউক্লিডৰ বিভাজন প্ৰময়িকা ব্যৱহাৰ কৰিম বিভাজন প্ৰময়িকাটো মনত আছে নিশ্চয় এ ইজ ইকুৱেল টু বি কিউ প্লাছ আৰ এইটো হেৰি চ' ইয়াত আমাৰ এ টো হ'ব টু ওৱান জিৰ' ইজ ইকুৱেল টু এতিয়া আমি ফিফটি ফাইভেৰে দুশ পঁচপন্ন খৰণ কৰিব লাগিব চ' এতিয়া চাবা ফিফটি ফাইভ আৰু টু ওৱান জিৰ' দুবাৰ দিলে তোমাৰ এশ দহ হ'ব তিনি চাৰিবাৰ দিলে পাঁচ চাৰিগুণ বিছ দুইশ আৰু ইফালে দুইশ বিছ হ'ব চ' আমি তিনিবাৰ দিম পাঁচ তিনিগুণ পোন্ধৰ পাঁচ ষাঠি গ'লে এক পাঁচ তিনিগুণ পোন্ধৰ একে ষোল্ল চ' এতিয়া দহৰ পাঁচ গ'লে পাঁচ তাৰপিছত ইয়াত থাকিব জিৰ' চ' দহৰ ছয় গ'লে চাৰি ফৰ্টি ফাইভ হ'ব চ' ফিফটি ফাইভ ইনটো থ্ৰী প্লাছ ফৰ্টি ফাইভ এইখিনি গোটেইখিনি কৰিলে আমি টু ওৱান জিৰ' পাম বুজি পাইছে এতিয়া আমি ঠিক তেনেকৈ ফিফটি ফাইভৰ আকৌ ফৰ্টি ফাইভেৰে হৰণ কৰিব লাগিব ফিফটি ফাইভ আছে ইয়াত ফৰ্টি ফাইভ আছে এবাৰেই দিব লাগিব এবাৰ দিয়াৰ পিছত দহ ৰ'ব ফৰ্টি ফাইভ প্লাছ টেন ফিফটি ফাইভ হয় নেক্সট আমি ফৰ্টি ফাইভক দছেৰে হৰণ কৰিম দছেৰে যদি আমি চাৰিবাৰ দিয়া চল্লিছ হ'ব পাছ ৰ'ব সৰু সুৰাবিলাক তোমালোকে মুখেৰে কৰিব পাৰিবা ডাঙৰ সংখ্যাবিলাকক আমি ছাইডত হৰণ কৰি চাম আৰু হৰণ কৰাৰ পিছত তোমালোকে এক্সামত এনেকুৱাকৈ ছাইডত আস্থা নিদিবা তাৰপিছত আমি দশক এতিয়া হৰণ কৰিম টেন ইজ ইকুৱেল টু ফাইভ ইণ্টু টু প্লাছ জিৰ' এতিয়া এইটো জিৰো পালোঁ আৰুতো আমি জিৰ' পাই গ'লোঁ বুজি পাইছা সম্পূৰ্ণৰূপে হৰণ গৈছে এতিয়াকৈ নিৰ্ণয় গসাগু গসাও আমাৰ গসাউটো হ'ব ফাইভ বুজি পাইছা ছয় এইটোৱেইখিনিয়ে এতিয়া আমি আৰু কেইটামান এনেকুৱা ধৰণৰ কুৱেশ্যন চাম এতিয়া এইটো চাবা ওৱান নাইণ্টি আৰু হাণ্ড্ৰেড ইয়াৰ ইয়াত তোমাৰ এশ নব্বৈটো ডাঙৰ সেইটো লিখি লৈছোঁ ঠিক তেনেকৈ এতিয়া ওৱান নাইণ্টি ইজ ইকুৱেল টু এশৰে আমি এশ নব্বৈ হৰণ কৰিব লাগিব এবাৰ দিব লাগিব এবাৰ দিয়াৰ পিছত আৰু নব্বৈ ৰ'ব এশ যোগ নব্বৈ এশ নব্বৈ বুজি পাইছা নেক্সট আমি আকৌ এশ হৰণ কৰিম নব্বৈৰে ইয়াতে এবাৰ যাব দহ ৰ'ব নব্বৈ যোগ দহ এশ তাৰপিছত নব্বৈ আছে দছেৰে ন বাৰ যাব ন ন গুণ নব্বৈ চ' ইয়াত জিৰ' এটাকৈ নিৰ্ণিয় গষাও ইজ ইকুৱেল টু টেন ইয়াৰ গসাও আমি টেন পালোঁ ঠিক তেনেকৈ আৰু এটা কুৱেশ্যন চাম তিনি নম্বৰ দিলোঁ এইটো হ'ব এলেভেন ফিফটি ফাইভ আৰু ফাইভ জিৰ' ছিক্স চেলুশ্যন ইয়াত চাবা ইয়াত ফাইভ জিৰ' ছিক্স লেচ দেন এলেভেন ফিফটি ফাইভ বুজি পাইছা ছ' এতিয়া এলেভেন ফিফটি ফাইভ ইজ ইকুৱেল টু ফাইভ জিৰ' ছিক্সেৰে হৰণ কৰিব লাগিব ইয়াত আমি ডাঙৰ সংখ্যাবিলাক হৰণ কৰি চাব লাগিব ছাইডত নহ'লে তোমালোকে আৰু মুখেটো কৰিব নোৱাৰিবা বা ভুল লাগি যাব পাঁচশ ছয় এতিয়া ইয়াত চোৱা এঘাৰশ পঁচপন্ন আছে পাঁচ দুগুণ দহ এক হেজাৰ হ'ব ছ' দুবাৰ দিম আমি ছয় দুগুণ বাৰ ছ' এক হাজাৰ বাৰ হ'ল এতিয়া পাঁচৰ দু গ'লে তিনি তাৰপিছত পাঁচৰ এক গ'লে চাৰি ওৱান ফ'ৰ থ্ৰি ৰ'ল ছ' ফাইভ জিৰ' ছিক্স ইণ্টু টু প্লাছ ওৱান ফ'ৰ থ্ৰী বুজি পাইছা এতিয়া পাঁচশ ছয়ক আকৌ আমি হৰণ কৰিম ওৱান ফ'ৰ থ্ৰীৰে ফাইভ জিৰ' ছিক্স ওৱান ফ'ৰ থ্ৰীৰে হৰণ কৰিব লাগিব ইয়াত চোৱা ইয়াত দুবাৰ দিলে তোমাৰ দুশ আৰু ইফালে দুশ আশী হ'ব তাৰপিছত তিনিবাৰ দিলে তিনিশ আৰু এইফালে চাৰিশ বিছমান হ'ব চাৰিবাৰ দিলে আকৌ তোমাৰ পাঁচশতকৈ ডাঙৰ হৈ যাব বুজি পাইছা অলপ মিলাই চাব তোমালোকে ইয়াত যদি চাৰিবাৰ দিয়া যায় তেতিয়াহ'লে চাৰিশ আৰু এইফালে তোমাৰ চাৰিৰে চাৰি চাৰিগুণ ষোল্ল চ' পাঁচশ ষাঠিমান হ'ব চ' আমি তিনিবাৰ দিম সেইটো অলপ কেলকুলেশ্যনটো আইডিয়া কৰি ল'ব লাগিব নহ'লে এটা এটা কৰি ইয়াত দুবাৰ দিবা তিনিবাৰ দিবা তেনেকুৱাকৈ দিলে বহুত সময় ল'ব অলপ জাষ্ট আইডিয়াত সেইটো কৰিব লাগিব তিনি তিনি গুণ ন তাৰপিছত তিনি চাৰি গুণ বাৰ দুই হাতে গ'লে তিনি গুণ তিনি এক চাৰি ফ'ৰ টুৱেণ্টি নাইন হৈছে হ'লে ইয়াত দেখিছে ছিক্সটিন ষোল্ল ন গ'লে সাত তাৰপিছত ইয়াত থাকিলে ন ন দুই গ'লে সাত ছ' ওৱান ফ'ৰ থ্ৰী ইণ্টু থ্ৰী প্লাছ ছেভেন চেভেন তাৰপিছত ফাইভ জিৰ' ছিক্স ইজ ইকুৱেল টু ওৱান ফ'ৰ থ্ৰী ইন্টু থ্ৰী প্লাছ চেভেণ্টি চেভেন পালোঁ আমি নেক্সট আমি ওৱান ফ'ৰ থ্ৰী ইজ ইকুৱেল টু ছেভেণ্টি চেভেন ইন্টু এতিয়া আমি ওৱান ফ'ৰ থ্ৰিক ছেভেণ্টি ছেভেনতে হৰণ কৰিম বুজি পাইছা এতিয়া যদি আমি ইয়াত দুবাৰ দিওঁ যদি তেতিয়াহ'লে চাবা সাত দুগুণ চৈধ্য তাৰপিছত ইফালে সাত দুই সাত গুণ চৈধ্য ছয়টো বেছি হৈ যাব চ' এবাৰ দিব লাগিব এবাৰ দিলে ওৱান ফ'ৰ থ্ৰীৰ পৰা যদি তোমালোকে ছেভেণ্টি ছেভেন বিয়োগ কৰা তেতিয়াহ'লে ইয়াত তেৰ ছাতে ছয় তেৰ তাৰপিছত ইয়াত থাকিব তেৰ ছিক্স ছিক্সটি ছিক্স থাকিব তাৰপিছত আকৌ ছেভেণ্টি ছেভেন ইজ ইকুৱেল টু ছিক্সটি ছিক্স ইণ্টু এবাৰ যাব ছ' সাতৰ ছ'লে এক সাত ছয় গ'লে এক ইলেভেন ৰ'ব এতিয়া ছিক্সটি ছিক্সক আকৌ এলেভেনেৰে হৰণ কৰিব লাগিব ছ ছয়গ্ৰেং চছতী আমি জানো ছ' প্লাছ জিৰ' এতিয়া আমাৰ গসাগো হ'ব এটাকে নিৰ্ণীয় গষাও ইজ ইকুৱেল টু এলেভেন ইয়াৰ গসাও আমি এলেভেন পালোঁ বুজি পাইছা এতিয়া আমি চাৰি নম্বৰত ছিক্স ফাইভ ফাইভ টু আৰু টু ফ'ৰ জিৰ' এই দুটাই আমি দহাও উলিয়াম ইয়াত এইটো ডাঙৰ সেইটো লিখি লৈছোঁ এতিয়া আমাৰ ছিক্স ফাইভ ফাইভ টু ইজ ইকুৱেল টু টু ফ'ৰ্টি ইন টু এতিয়া আমি ছিক্স ফাইভ ফাইভ টুক দুশ চল্লিছেৰে হৰণ কৰিব লাগিব বুজি পাইছা চ' ইয়াত চাবা দুবাৰ দিলে চাৰিশ হ'ব চাৰিশ আৰু এইফালে চাৰিশ আছে তিনিবাৰ দিলে তোমাৰ ছশ চল্লিছ আৰু এইফালে তিনি চাৰি গুণ বাৰ সাতশ বিছ তেনেকুৱা হ'ব চ' আমি ইয়াত দুবাৰ দিম দুবাৰ দিলোঁ চ' ফ'ৰ এইট্টি হ'ল এতিয়া পাঁচৰ শূন্য গ'লে পাঁচ তাৰপিছত ইয়াত থাকিব ফাৰ্ষ্ট চ' পোন্ধৰ আঠ গ'লে আঠে সাতে পোন্ধৰ ছেভেন আৰু ইয়াত ওৱান ৰ'ব ওৱান ছেভেণ্টি ফাইভ বুজি পাইছা এতিয়া দুশ চল্লিছৰে ওৱান ছেভেণ্টি ফাইভক নাযায় দুইটো নমাই আনিলোঁ এতিয়া আমি দিম চাবা ইয়াত যদি সাত বাৰ দিওঁ তেতিয়াহ'লে সাত দুগুণ চৈধ্য চৈধ্যশ হ'ব আৰু এইফালে সাত চাৰিগুণ আঠাইছ তেতিয়াহ'লে চৈধ্য পোন্ধৰ ষোল্লশমান হ'ব তাৰপিছত যদি আঠবাৰ দিওঁ তেতিয়াহ'লে আঠ দুগুণ ষোল্ল আৰু আঠ চাৰিগুণ বত্ৰিছ চ' ষোল্ল ষোল্ল তিনি ঊনৈছ হ'ব বুজি পাইছা ছ' এতিয়া আমি সাত বাৰ দি চাম জিৰ' সাত চাৰিগুণ আঠাইছৰ আঠ আঠিকেল দুই সাত দুগুণ চৈধ্য পোন্ধৰ ষোল্ল ষোল্লশ আশী হৈছে ছ' এইটো টু হ'ব তাৰপিছত ইয়াত পোন্ধৰৰ আঠ গ'লে সাত বুজি পাইছা ছ' চেভেণ্টি টু হ'ল এতিয়া টু ফৰ্টি তাৰপিছত ইণ্টি টুৱেণ্টি চেভেন প্লাছ ছেভেণ্টি টু হ'ব এইখিনি কৰিলে তোমালোকে এইখিনি পাবা এতিয়া আকৌ টু ফৰ্টিক আমি ছেভেণ্টি টুৰে ডিভাইড কৰিম ছ' চেভেণ্টি টু আছে ইয়াত আৰু ইয়াত টু ফৰ্টি পাতিলো আমি এতিয়া ইয়াত আমি যদি দুবাৰ দিওঁ সাত দুগুণ চৈধ্য তিনিবাৰ দিলে সাত তিনিগুণ একৈছ চ' আমি ইয়াত তিনিবাৰ দিব পাৰিম নিশ্চয় তিনি দুগুণ ছয় আৰু সাত তিনিগুণ একৈছ দুইশ ষোল্ল হৈছে চ' দহৰ ছয় গ'লে চাৰি তিনি এক গ'লে দুই টুৱেণ্টি ফ'ৰ হ'ব চ' থ্ৰী প্লাছ টুৱেণ্টি ফ'ৰ এতিয়া আকৌ ছেভেণ্টি টুক আমি টুৱেণ্টি ফ'ৰে হৰণ কৰিম ছ' আমি জানো টুৱেণ্টি ফ'ৰ ইন্টু থ্ৰী ইজ ইকুৱেল টু ছেভেণ্টি ফ'ৰ চাৰে তিনি বাৰ দুই হাতে কলা তিনি দুগুণ ছয় একে সাত এটাকৈ নিৰ্ণীয় গহাও ইজ ইকুৱেল টু টুৱেণ্টি ফ'ৰ এইটো বুজি পালা এতিয়া আমি আৰু এটা চাম ফাইভ নম্বৰ দিলোঁ এইটো এইটো কুৱেশ্যনটো হ'ব তোমাৰ থ্ৰী ফ'ৰ জিৰ' থ্ৰী ফ'ৰ আৰু ফাইভ ওৱান জিৰ' সেইটো এতিয়া চাবা ছলিউচন তোমাৰ ইয়াত থ্ৰী ফ'ৰ জিৰ' থ্ৰী ফ'ৰ গেটাৰডেন ফাইভ ওৱান জিৰ' সেইটো হ'ল এতিয়া তোমালোকে কনফিউজ নহ'বা আকৌ ইয়াত মই লেজিডেনচিন ইউজ কৰিছোঁ ইয়াত গেটাৰডেন চিন ইউজ কৰিছোঁ সেইটো তোমালোকৰ কথা তোমালোকে যেনেকৈ তেনেকৈ ইউজ কৰিব পাৰিবা এতিয়া থ্ৰী ফ'ৰ জিৰ' থ্ৰী ফ'ৰ ইজ ইকুৱেল টু ফাইভ ওৱান জিৰ' এতিয়া আমি এইটো পাঁচশ দশেৰে হৰণ কৰি চাব লাগিব চ' ইয়াত ছাইডত কৰি চাওঁ থ্ৰী ফ'ৰ জিৰ' থ্ৰী ফ'ৰ আৰু এইফালে ফাইভ ওৱান জিৰ' এতিয়া ইয়াত প্ৰথমতে আমি চাবা তিনিশ চল্লিছ আছে পাঁচশ দহতকৈ ডাঙৰ চ' আমি ইয়াত চাৰিটা সংখ্যা ল'ব লাগিব যদি আমি ইয়াত পাঁচবাৰ দিওঁ পাঁচ পাঁচ গুণ পঁচিছ পঁচিছশ হ'ব ছবাৰ দিলে ছয় পাঁচ গুণ ত্ৰিছ আৰু এইফালে ষাঠি চ' ছবাৰ দিলে তোমাৰ যাব পাৰে সাতবাৰ দিলে আকৌ সাতো পাঁচ গুণ পঁয়ত্ৰিছ হৈ যাব তিনি হাজাৰ চাৰিশ তিনিতকৈ ডাঙৰ হৈ যাব ছ' আমি ছবাৰ দিম ছবাৰ দিয়াৰ লগে লগে ছয় শূন্য গুণ শূন্য তাৰপিছত ছয় এগুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ যি পাইছা ছয় এতিয়া থ্ৰী তাৰপিছত দহ ছয় গ'লে চাৰি তাৰপিছত ইয়াত থ্ৰী থাকিব থ্ৰী ফ'ৰ থ্ৰী তাৰপিছত চোৱা এইটো ফ'ৰটো নমাই আনিলোঁ যিহেতু থ্ৰী ফ'ৰ থ্ৰী ঘৰত নাযায় পাঁচশ দহৰে এতিয়া আকৌ আমি সেনেকুৱা সংখ্যা এইটো পালোঁৱেই থ্ৰী ফ'ৰ জিৰ' থ্ৰী এইটোৰ নিচিনাই এটা সংখ্যা পালোঁ ইয়াত জাষ্ট থাৰ্টি ফ'ৰ আছে ছ' আমি ঠিক ছেম দিলোঁ ছবাৰ দিলে আকৌ ইয়াত থ্ৰী জিৰ' ছিক্স জিৰ' হ'ব হোৱাৰ লগে লগে চাৰি আৰু ইফালে তেৰ ছয় গ'লে সাতে ছয় তেৰ ছ' ইয়াত আকৌ তিনি হ'ব থ্ৰী ছেভেণ্টি ফ'ৰ বুজি পাই আছা ছ' ইন্টু ছিক্সটি ছিক্স প্লাছ থ্ৰী ছেভেণ্টি ফ'ৰ এতিয়া আমি আকৌ ফাইভ ওৱান জিৰোক ডিভাইড কৰিম থ্ৰী ছেভেণ্টি ফ'ৰেদি ছ' থ্ৰী ছেভেণ্টি ফ'ৰ ফাইভ ওৱান জিৰ' ইয়াত দুবাৰ দিলে ছয়শ হৈ যাব চ' এবাৰেই দিব লাগিব এবাৰ দিলোঁ দিয়াৰ লগে লগে দহৰ চাৰি গ'লে ছয় তাৰপিছত ইয়াত থাকিব জিৰ' ছ' ইফালৰ পৰা এক আনিলে দহ হ'ব দহৰ সাত গ'লে তিনি তাৰপিছত ইয়াত আকৌ চাৰি থাকিব চাৰি তিনি গ'লে এক ওৱান থাৰ্টি ছিক্স এতিয়া আমি থ্ৰী ছেভেণ্টি ফ'ৰক আকৌ ওৱান থাৰ্টি ছিক্সেৰে হৰণ কৰিব লাগিব ছ' থ্ৰী ছেভেন ফ'ৰ ওৱান থ্ৰী ছিক্স ইয়াত যদি আমি কেইবাৰ দিব পাৰিম চবা দুবাৰ দিব পাৰিম তিনিবাৰ দিলে আকৌ ইয়াত ডাঙৰ হৈ যাব চ' দুবাৰ দিলোঁ ছয় দুগুণ বাৰ দুই হাতে গ'লে এক তিনি দুগুণ ছয় একে সাত দুই এগুণ দুই টু ছেভেন টু চ' চাৰি দুই গ'লে দুই এইটো জিৰ' তাৰপিছত ওৱান চ' ওৱান থাৰ্টি ছিক্স ইন্টু টু প্লাছ ওৱান জিৰ' টু তাৰপিছত ওৱান থাৰ্টি ছিক্স ইজ ইকুৱেল টু এতিয়া আকৌ এশ দুয়েৰে ওৱান থাৰ্টি ছিক্সক হৰণ কৰিব লাগিব এবাৰেই যাব নিশ্চয় দুবাৰ দিলে তোমাৰ দুশ হৈ যাব চ' এবাৰ দিলোঁ দিয়াৰ লগে লগে তোমাৰ এতিয়া ছয়ত দুই গ'লে চাৰি তাৰপিছত থ্ৰী টু থ্ৰিয়ে থাকিব বুজি পাইছা ছ' থাৰ্টি ফ'ৰ হ'ল এতিয়া আকৌ আমি ওৱান জিৰ' টুক আমি থাৰ্টি ফ'ৰেৰে হৰণ কৰিম ছ' ওৱান জিৰ' টু থাৰ্টি ফ'ৰেৰে তিনিবাৰ যাব থাৰ্টি ফ'ৰ তিনি দিলে তিনি চাৰিগুণ বাৰ দুই হাতে গ'ল এক তাৰপিছত তিনি তিনিগুণ ন একে দহ ওৱান জিৰ' টু বুজি পাইছা ছ' থাৰ্টি ফ'ৰ ইন টু থ্ৰী প্লাছ জিৰ' এতিয়া এতেকৈ নিৰ্ণীয় গষাও ইজ ইকুৱেল টু থাৰ্টি ফ'ৰ বুজি পাইছা এইটোৱেখিনিয়ে এতিয়া আমি চাওঁ এইটো ফ'ৰ এইট থ্ৰী জিৰ' আৰু চেভেন ফিফটি ইয়াত ফ'ৰ এইট থ্ৰী জিৰ' গ্ৰেটাৰ ডেন ছেভেন ফিফটি এইটো দেখিলোঁ এতিয়া আমি ফ'ৰ এইট থ্ৰী জিৰ'ক ছেভেন ফিফটিৰে হৰণ কৰিম ছ' ফ'ৰ এইট থ্ৰী জিৰ' ছেভেন ফাইভ জিৰ' ছ' ইয়াত চাবা তোমাৰ পাঁচবাৰ দিলে পাঁচ সাত গুণ পঁয়ত্ৰিছ তিনি হাজাৰ পাঁচশ তেনেকুৱা হ'ব ছয়বাৰ দিলে সাত ছয় গুণ বিয়াল্লিছ ফৰ্টি টু আৰু সাত বাৰ দিলে সাত সাত গুণ ঊনপঞ্চাছ ফৰ্টি নাইন চ' আমি ইয়াত ছবাৰ দি চাম ছিক্স দিলোঁ দিয়াৰ লগে লগে তোমাৰ জিৰ' তাৰপিছত ছয় পাঁচ গুণ তিনি ছয় শূন্য ষাঠি গ'ল তিনি সাত ছয় গুণ বিয়াল্লিছ ছ' ফৰ্টি ফাইভ জিৰ' থ্ৰী তাৰপিছত আঠৰ পাঁচ গ'লে তিনি থ্ৰী থাৰ্টি হ'ল এতিয়া আমি ছেভেন ফিফটিক থ্ৰী থাৰ্টিৰে হৰণ কৰিম বুজি পাইছা ছ' চেভেন ফিফটি আৰু থ্ৰী থাৰ্টি আছে থাকিলে ইয়াত আমি দুবাৰ দিব পাৰিম ছিক্সটি ছিক্স হ'ব ছ' জিৰ' আৰু এইফালে পোন্ধৰ ছয় গ'লে ন নাইণ্টি হ'ব ছ' থ্ৰী থাৰ্টি ইণ্টু টু প্লাছ নাইনটি এতিয়া আমি থ্ৰী থাৰ্টিক আকৌ নাইণ্টিৰে হৰণ কৰিম তিনিবাৰ দিলে তোমাৰ থ্ৰী থাৰ্টি এইফালে নাইণ্টি আছে তিনিবাৰ দিলে তোমাৰ ন তিনিমান সাতাইছ দুইশ সত্তৰ হ'ব চাৰিবাৰ দিলে ন চাৰিগুণ ছয়ত্ৰিছ চ' আমি তিনিবাৰে দিব লাগিব টু ছেভেণ্টি হ'ব তিনিবাৰ দিলোঁ চ' দুশ সত্তৰ হ'লে তোমাৰ জিৰ' তাৰপিছত ইফালে তেৰ সাত গ'লে ছয় ছিক্সটি ৰ'ব বুজি পাইছা এতিয়া আমি নাইণ্টিক আকৌ ছিক্সটিৰে হৰণ কৰিব লাগিব এবাৰ দিলোঁ আৰু ইফালে থাৰ্টি ৰ'ব তাৰপিছত আকৌ ছিক্সটিক আমি থাৰ্টিৰে হৰণ কৰিম থাৰ্টি ইন্টু টু চ' ছিক্সটি হ'ল জিৰ' এটাকৈ নিৰ্ণীয় গষাও হ'ব তোমাৰ থাৰ্টি বুজি পাইছা এইটোৱেইখিনি এতিয়া সাত নম্বৰটো চাও দিয়া আছে পোন্ধৰশ পয়সত্তৰ আৰু নশ ষাঠি ইয়াত পোন্ধৰশ পঁয়সত্তৰ গ্ৰেটাৰ ডেট নাইন ছিক্সটি সেইটো লিখি ল'লোঁ এতিয়া আমি পোন্ধৰশ পয়সত্তৰক নশ ষাঠিৰে শৰণ কৰিম ছ' নাইন ফিফটি আৰু ফি পোন্ধৰশ পঁয়সত্তৰ ছ' ইয়াত চাবা দুবাৰ দিলে ন দুই নথৰ ওঠৰশ হৈ যাব ছ' এবাৰেই দিম নশ ষাঠি তাৰপিছত পাঁচ সাতৰ ছয় গ'লে এক পোন্ধৰ ন গ'লে ন ছয় পোন্ধৰ ছ' ওৱান প্লাছ ছিক্স ওৱান ফাইভ এতিয়া নশ ষাঠি ইজ ইকুৱেল টু ছিক্স ওৱান ফাইভ ইন টু ইয়াতো তোমালোকে দুবাৰ দিব নোৱাৰা ছ' এবাৰ দিলোঁ দিলে এইটো এতিয়া বিয়োগ কৰি দিম দহৰ পাঁচ গ'লে পাঁচ তাৰপিছত পাঁচৰ এক গ'লে চাৰি ইয়াত আছিলে ন আছিলে ন ছয় গ'লে তিনি থ্ৰী ফৰ্টি ফাইভ এতিয়া ছিক্স ওৱান ফাইভ ইজ ইকুৱেল টু থ্ৰী ফৰ্টি ফাইভেৰে হৰণ কৰিব লাগিব দুবাৰ দিলে তোমাৰ ছয়শ আৰু ইফালে বেছি হৈ যাব ইয়াতো এবাৰ দিব লাগিব চ' পাঁচৰ পাঁচ গ'লে শূন্য তাৰপিছত এঘাৰ চাৰি গ'লে সাত ছেভেণ্টি তাৰপিছত চোৱা ইয়াত আছে ফাইভ আছে পাঁচৰ তিনি গ'লে দুই টু ছেভেণ্টি হ'ব এতিয়া নেক্সট আকৌ থ্ৰী ফৰ্টি ফাইভ ইজ ইকুৱেল টু টু চেভেণ্টিৰে ইয়াতো দুবাৰ দিলে তোমাৰ চাৰিশ হৈ যাব এবাৰ দিব লাগিব তাৰপিছত ইয়াত চাবা পাঁচৰ শূন্য গ'লে পাঁচ তাৰপিছত ইয়াত চাৰি আছে চ' চৈধ্য হ'ব চৈধ্য সাত গ'লে সাত চেভেণ্টি ফাইভ বুজি পাইছা চ' টু চেভেণ্টি ইজ ইকুৱেল টু চেভেণ্টি ফাইভ ইণ্টু ইয়াত চোৱা ইয়াত আমি কৰি চাব লাগিব টু ছেভেণ্টি আছে তাৰপিছত ছেভেণ্টি ফাইভেৰে তিনিবাৰ দিলে তোমাৰ তিনি সাত গুণ একৈছ আৰু ইফালে তিনি পাঁচগুণ পোন্ধৰ চ' দুইশ পঁচিছ তেনেকুৱা হ'ব চাৰিবাৰ দিলে আকৌ সাত চাৰি গুণ আঠাইছ আমি এতিয়া ইয়াত তিনিবাৰে দি চাওঁ চ' পাঁচ তিনি গুণ পোন্ধৰ পাঁচ ষাঠি গ'লে সাত তিনি একৈছে একে বাইছ টু টুৱেণ্টি ফাইভ চ' দহৰ পাঁচ গ'লে পাঁচ তাৰপিছত ছয়ত দি গ'লে চাৰি ফৰ্টি ফাইভ থ্ৰী প্লাছ ফৰ্টি ফাইভ এতিয়া আকৌ ছেভেণ্টি ফাইভৰ হৰণ কৰিম আমি চেভেণ্টি ফাইভ ইজ ইকুৱেল টু ফৰ্টি ফাইভ ইণ্টু পঞ্চল্লিছ দুগুণ নব্বৈ ছয় বাৰে দিব লাগিব এতিয়া পাঁচৰ পাঁচ গ'লে শূন্য তাৰপিছত সাতৰ চাৰি গ'লে তিনি বুজি পাই আছা এইটো কেনেকুৱা কৰি আছোঁ এইটোতে যোগ কৰি এইখিনি পাব লাগিব অৰ্থাৎ এইটোৰ পৰা এইটো বিক কৰিলে আমি এইখিনি পাই যাম জাষ্ট এটা চিম্পুল কনচেপ্ট তেনেকুৱা তোমালোকে ইয়াত এক্সট্ৰা কৰি কৰি চালে আৰু হয়তো বেছি সময় হ'ব চ' সেইকাৰণে আমি ইয়াতে বিহু কৰি ল'ব পাৰোঁ সৰু সুৰাবিলাক ডাঙৰবিলাক বাৰু ছাইডত কৰি চাব লাগিব যদি আৰু ডাঙৰবিলাক ইয়াত কৰিবলৈ যোৱা হয়তো যদি তোমালোকৰ ভুল লাগি যায় তেতিয়াহ'লে অলপ প্ৰব্লেম হ'ব বুজি পাইছা এতিয়া ফৰ্টি ফাইভ ফৰ্টি ফাইভ হ'লে ত্ৰিছেৰে এবাৰেই যাব ত্ৰিছে পোন্ধৰ পঞ্চল্লিছ এতিয়া আকৌ থাৰ্টিক আমি পোন্ধৰৰে হৰণ কৰিম চ' পোন্ধৰ দুগুণ ত্ৰিছ প্লাছ জিৰ' সম্পূৰ্ণৰূপে হৰণ গ'ল এটাকৈ নিৰ্ণীয় গসাও ইজ ইকুৱেল টু ফিফটিন পোন্ধৰটোৱে হৈছে গসাউ বুজি পাইছা আজি ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে মই ফেচবুকতো ভিডিঅ'বিলাক দি থাকোঁ তোমালোকে আছামিজ এডুকেশ্যন পেজটো ফ'ল' কৰি থবা থেংক ইউ